মদৰ দাম বাঢ়িছে, বটল এৰি চুলাইত ধৰিছে, চুলাইৰ নামত খাইছে কি চুলাই নে বৰবি? তিতাবৰৰ এটা ঘটনাই এনেবোৰ প্ৰশ্নৰে অধাৰণা কৰিছে, স্পষ্ট কৰি তুলিছে এখন ভয়ংকৰ ছবি। প্ৰথমে জানক ঘটনাটো। তিতাবৰৰ দেওঘৰীয়া গ্ৰান্ত, গেলাই থোৱা গুড় সেৱন কৰি চাৰিজনী ছাগলীৰ মৃত্যু। পিছে কিয় গেলাই থোৱা হৈছিল গুড়? সেয়া সহজেই স্পষ্ট। গুড়বোৰ কেনেদৰে গেলোৱা হৈছে প্ৰথমে চাওক। গাঁত খান্দি বহুকেইটা টিঙত এনেদৰে গুড় গেলোৱা হৈছে, উদ্দেশ্য চুলাই প্ৰস্তুত কৰা। কেৱল যে টিংকেইটাত গুড়েই গেলাইছে এনে নহয়, গুড়ৰ লগত মিহলি কৰা হৈছে বহু কীটনাশক দ্ৰব্য। এই দ্ৰব্যবোৰে মানুহৰ পেটলৈ যোৱাৰ লগে লগে নিচা বঢ়াব। চুলাই প্ৰস্তুত নহ'লেই মানুহে খাবই নাপালে। তেনেতে বাৰীৰ পিছফালে পুতি থোৱা টিংকেইটাৰ গেলাই থোৱা গুড়ত মুখ দিলে ছাগলীকেইজনী মানে। ফলত অলপ পিছতে মুখেৰে ফেন ওলাই ছাগলীকেইজনীৰ মৃত্যু। কৈছিলোঁ কামলৈ, মই কাম পৰা আহি দেখিলোঁ যে মোৰ অকণমান সৰু বাগান আছে। সেই বাগানত মই লেট্ৰিন কৰিবলৈ সোমাওঁতে বাগানত চিঞৰিলে, মোৰ ৱাইফে দেখিলে, বোলে ছাগলী কেলৈ পৰি আছে, মোক পঠিয়াইছিলে, মই যাব নোৱাৰিলোঁ। তাৰপিছত দেখিলে যে ছাগলী এটা পৰি আছে। তাৰপৰা মই বুটলি আনিলোঁ, বুটলি আনি পিনে থাকিলোঁ, এইটো দৰৱ দিলে। এইটো এইটো আমাৰ ককাইদেউ এজন আছিলে, ককাইদেউ এজনে হেৰি বনায়, এইটো মদ বনায়, নাম তেওঁ ঋতু গগৈ। তাৰপিছত এই মই আকৌ বোলো ইগিটাও তেনেকৈ খালে নেকি চাবলৈ যাওঁতে, আকৌ এটা আমাৰ সৰু পেঠি পোৱালি এটা আছিলে, সেইটো ওচৰলৈ গ'লোঁ, সেইটো দেখিলোঁ তিন পাল্লিমান খাই ঘূৰি ফুৰিছে। তাৰপৰা সেইটো আনি ঘৰত থ'লোঁ, সেই ঘৰত থৈ পিনে নি সেইটো থৈ যোৱা আকৌ এবাৰ গ'লোঁ আৰু এটা আনিবলৈ, দেখিলোঁ সেইটো আনোতে এইটো এই পেঠি পোৱালিটো মৰিয়েই থাকিলে। ছাগলী, গাভিনী ছাগলী এজনী বৰ্তমান অসুস্থ, মানে মদৰে পাছ খাইছিলে, তো খাই পিনাই মানে অসুস্থ এতিয়া গাভিনী ছাগলী। মানে আমি ভাবিছোঁ কি যে মদ গেলাবৰ কাৰণে যিবিলাক কীটনাশক দ্ৰব্য ব্যৱহাৰ কৰে, সেই কীটনাশক দ্ৰব্য ব্যৱহাৰ কৰাৰ ফলতে মানে এইটো ছাগলীকেইজনী খাবলৈ পালে তাত, আৰু খাই পিনে ছাগলীকেইজনী মানে এনেকুৱা মৃত্যু হৈছে। কেইটামানৰ তিনিটা মৰিছে আৰু কেইজনীমান বৰ্তমান অসুস্থ হৈ আছে। তিতাবৰৰ দেওঘৰীয়া গ্ৰান্তৰ ঋতু গগৈ নামৰ লোকজনৰ বাৰীৰ পিছফালে পুতি থোৱা বিষাক্ত গুড় খাই মৃত্যু হ'ল ছাগলীকেইজনীৰ। এতিয়া ছাগলীকেইজনীৰ গৰাকীয়ে ঋতু গগৈৰ ওপৰত ব্যৱস্থা গ্ৰহণৰ দাবী তুলিছে। কথাটো হ'ল, ছাগলীকেইজনীয়ে খালে আৰু মৰি থাকিল যদি এই দ্ৰব্যখিনি মানুহৰ পেটত পৰিলহেঁতেন, অৰ্থাৎ চুলাইৰ ৰূপত বহুলোকে সেৱন কৰিলেহেঁতেন, হয়তো কিমান লোকৰ মৃত্যু হ'লহেঁতেন সেয়া এতিয়াই হিচাপ উলিওৱা টান। এনেদৰে এতিয়া কম খৰচতে বেছি চুলাই প্ৰস্তুত কৰিবলৈ অসৎ পন্থা গ্ৰহণ কৰিছে চুলাই প্ৰস্তুতকাৰীয়ে। এই লোকসকলৰ বিৰুদ্ধে আবকাৰীকে ধৰি জিলা প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰিবনে? এই ধৰণৰ চুলাই প্ৰস্তুতকাৰীসকলৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'বনে? সেয়েহে আগন্তুক সময়ত লক্ষণীয় হ'ব। কিন্তু এইখিনিতে আৰু এটা কথা কৈ থোৱা ভাল, মদৰ দাম বৰ বাঢ়িছে, চৰকাৰক বোলে অধিক ৰাজহ লাগে। ঘনে ঘনে দাম বঢ়াত বটলৰ সুৰা দাঙিব নোৱাৰা শিল বুলি দূৰৈৰ পৰা নমস্কাৰ দি সুৰা পাইয়ে চুলাইত ধৰিছে। গতিকে চৰকাৰ বাহাদুৰ, কথাবোৰ অলপ ভাবি চোৱা ভাল। তিতাবৰৰ পৰা চন্দন কলিতাৰ ৰিপৰ্ট, এনি ভাৰত 24। প্ৰত্যেকগৰাকী সৌন্দৰ্য পিপাসু মহিলাৰে প্ৰিয় গহনা, নিজৰ মন পচন্দৰ ধুনীয়া সাজযোৰৰ সৈতে মিলাই সকলোৱে গহনা পিন্ধি ভাল পায়। গুৱাহাটী মহানগৰীৰ মা অঞ্জলি জুৱেলাৰ্ছত গ্ৰাহকৰ বাবে উপলব্ধ অত্যাধুনিক ব্ৰাইডেল জুৱেলাৰী, ট্ৰেডিচনেল মডাৰ্ণ জুৱেলাৰীকে ধৰি বিভিন্ন ধৰণৰ সোণৰূপৰ আকৰ্ষণীয় গহনা, আপুনি মনে বিচৰা ধৰণৰ সকলো গহনা উপলব্ধ হ'ব মা অঞ্জলি জুৱেলাৰ্ছত। গতিকে দেৰি কিয় কৰিছে, পলম নকৰি সোনকালে আহক। আমাৰ ঠিকনা মা অঞ্জলি জুৱেলাৰ্ছ, জয়ানগৰ 6 মাইল, চুকাফা ভৱনৰ সমীপত, গুৱাহাটী। আমাৰ ফোন নম্বৰ 9864365392, 3613563571।